डांगरिया आपनक स्वागतम जनाइछो अनुष्ठानर माजलै आरो एकैदिन जेहेतु एटा विशेष कथा सकले माजत चर्चित होय आसे जे लाहे लाहे कोविडर संक्रमण इटा कमी भद रहिसे हेतु एटा ভাল দিশ কিন্তু একেবারে যে কমি যাব হেতু আমি আশা কইলাতো ভুল হবো এই মুহূর্তত নহয় জানো। নমস্কার। হয় এতিয়াই আমি কমি যাব ভাবাটো উচিত নহয়, কারণ আমি ফার্স্ট ওয়েভৰ পিছত তেনেকুৱা ভাবিছিলোঁ, কিন্তু খুব বেয়াকে সেকেন্ড ওয়েভ আহিল। আমি সাবধান থাকিবই লাগিব আৰু বিশেষজ্ঞসকলে ভাবি আছে যে দেয়ার মে বি এ থার্ড ওয়েভ। সো আমি একেই ঢিলা দিব নোৱাৰো, আমি যিমান পাৰো ভেকচিন ল'ব লাগিব, আমি সামাজিক দূৰত্ব বজাই ৰাখিব লাগিব, মাস্ক পিন্ধিব লাগিব, হাত ধুব লাগিব, এইবিলাক চলি থাকিব লাগিব। এইবিলাক হয়তো বহুত দিনৰ কাৰণে চলি থাকিব লাগিব, এইটো এটা নতুন নিয়ম হ'ব আমাৰ কাৰণে। হয় ডাঙৰীয়া, যিহেতু আমি অলপ মধুমেহ ৰোগৰ কথা পাতিম, অৰ্থাৎ ডায়েবেটিছৰ কথা। ডায়েবেটিছ ৰোগীসকল বিশেষভাৱে আক্ৰান্ত হোৱাৰ পাছত তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা জটিল হোৱা আমি দেখিবলৈ পাইছোঁ এই ছেকেণ্ড ৱেভটোত। কিয় হৈছে বাৰু এনেকুৱা? মধুমেহ ৰোগ থাকিলে কোভিড বেছি হ'ব তেনেকুৱা ডাটা আমাৰ ওচৰত নাই, কিন্তু হোৱাৰ সম্ভাৱনা আছে। কাৰণ মধুমেহ ৰোগৰ প্ৰটেক্টিভ ক্ষমতাটো কমি যায়, তাতে ইমিউনিটি কমি যায়। কিন্তু হোৱাৰ পিছত যে এইটো ভয়াবহ হয় তাৰ ডাটা আমাৰ যথেষ্টখিনি আছে। এইটো একচুৱেলি আমি প্ৰথম ৱেভৰ পৰা পাইছোঁ। একচুৱেলি মধুমেহ ৰোগ থাকিলে আৰু যিবিলাকৰ চুগাৰ কণ্ট্ৰল নহয়, হাইপাৰগ্লাইচিমিয়া আছে, তাহাঁতৰ মৃত্যু যিবিলাকৰ ডায়েবেটিছ নাই তাহাঁততকৈ দুগুণকৈ তিনিগুণ হয়, আৰু হস্পিটেল ষ্টেও বাঢ়ি যায়, আই চি ইউ ষ্টেও বাঢ়ি যায়। তাহাঁতৰ এইটো অকণমান ভয়াৱহ টাইপৰ কোভিড হয়। আৰু ভয়াৱহ টাইপৰ কোভিড বিষয়ে আমি জানো, এইটো একুট ৰেস্পিৰেটৰী চিণ্ড্ৰম বুলি কয়, একুট ৰেস্পিৰেটৰী ডিষ্ট্ৰেছ চিণ্ড্ৰম, মানে উশাহ লোৱাৰ বিৰাট কষ্ট হয়, আমি জানো সেইটো। ইয়াতে কিডনী ডিজিজ হয়, একুট কিডনী ইঞ্জুৰী হয়, আনকি হাৰ্টৰ হয়, হাৰ্টৰ নানা প্ৰকাৰ কমপ্লিকেশ্যন হয়। সো ডেফিনেটলি এইটো হয় যে ডায়েবেটিছৰ লগত কোভিডৰ ভয়াৱহতাৰ এটা ডাঙৰ সম্পৰ্ক আছে। কিন্তু কোভিডৰ লগত ডায়েবেটিছৰ সম্পৰ্কটো আকৌ বাই ডিৰেকশ্যনেল, মানে দুইফালৰ পৰা। একফালৰ পৰা কোভিড ডায়েবেটিছ থাকিলে কোভিড ভয়াৱহতা বেছি হয়। দ্বিতীয় এইটোও হয়তো সঁচা যে কোভিডৰ পৰা বহুতো ডায়েবেটিছ হৈ আছে, নিউ অনসেট ডায়েবেটিছ। এইটোৰ বহুত কাৰণ আমি পাৰিলে পিছত আলোচনা কৰিম, কিন্তু এইটো সম্পৰ্কটো দুমুখীয়া। হয়, কোভিডৰ পৰাও ডায়েবেটিছ হৈ আছে। নিশ্চয় নিশ্চয়, এটা দীঘলীয়া অধ্যায়, এইখিনি আমি ভালদৰে আলোচনা কৰিব লাগিব। কিন্তু সদায় দৰ্শকসকলৰ বাবে যিহেতু ফোনলাইন আমি মুকলি কৰি দিছোঁ, 1800-121-2364 এই নম্বৰটোত আপোনালোকে ফোন কৰিব পাৰে। প্ৰথমগৰাকী দৰ্শকে আমালৈ ফোন কৰিছে। নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনাক, আপুনি প্ৰশ্নটো সোধক। অঁ ছাৰ নমস্কাৰ। হয়, অঁ মই বাগদান চাহ বাগিচাৰ পৰা কৈছোঁ। হেল্ল' হয় কওক আপুনি। মোৰ বোৱাৰী মানে কোভিড ভেকচিন আপোনাৰ কোভেক্সিনটো আপোনাৰ 7 তাৰিখে লৈছিলে, আৰু তাৰপিছত তাই প্ৰেগনেণ্ট হৈ গ'ল। এতিয়া তাই ছেকেণ্ড ড'জটো ল'ব পাৰিব নাই? এইটো যিমানখিনি আমাৰ ডাটা আহিছে যে কোভিড বেজিটো ল'ব লাগে, তেওঁ যে বেজি লৈছে কোনো বেয়া কথা নহয়, এবং তেওঁ বেজি ল'ব লাগে। কাৰণ বিভিন্ন ডাটা বিভিন্ন দেশৰ পৰা আহিছে, মানে যিটো খবৰ আহে, পৰিসংখ্যান আহে, আমি দেখিছোঁ তাতে ৰোগীৰ ভালেই হয়, প্ৰেগনেণ্ট যি পেচেণ্ট তাৰ ভালেই হয়, তাৰ যিটো বাচ্চা হয় তাৰো ভাল হয়। সেইকাৰণে আপোনালোকে ডেফিনেটলি বেজিটো ল'ব দিব। আন এগৰাকী দৰ্শক আছে, নমস্কাৰ, আপোনাকো স্বাগতম জনাইছোঁ, আপুনি প্ৰশ্নটো সোধক। হেল্ল' হেল্ল' হয় শুনি আছোঁ আমি। হয়, মোৰ মানে যোৱাকালি এটা কুকুৰে মানে মোৰ ভৰিত কামোৰ দিলে, এতিয়া মোৰ ভেকচিন আছিল অহাকালিলৈকে, কিন্তু ল'ব পাৰিম নে নোৱাৰিম সেইটো কথা মই ডক্টৰৰ পৰা পৰামৰ্শ ল'ব বিচাৰিছোঁ। এইটো খুব ট্ৰিকি চিটুৱেশ্যন। আপোনাৰ একচুৱেলি কুকুৰে কামোৰিলে আপোনাৰ ৰেবিছৰ ভেকচিন ল'ব লাগে এতিয়া। সেইটো কাৰণে বোধহয় আপোনাৰ ৰেবিছৰ ভেকচিন যদি ল'ব লাগে, তো দুটা ভেকচিন একেলগত ল'ব নালাগে, সেইকাৰণে আপোনাৰ এইটো পিছুৱাব লাগিব। কিন্তু আপুনি য'তে ভেকচিন লয় তাহাঁতে বিশেষজ্ঞ তাহাঁতৰ লগত আলোচনা কৰি ল'ব। কাৰণ ৰেবিছ ডিজিজটোও ভাইৰেল ডিজিজ আৰু এইটোও ভয়ংকৰ ডিজিজ। কিন্তু আপোনাৰ যদি কামুৰিছে তেতিয়া হয়তো আপুনি পৰামৰ্শ ল'ব, আপুনি সেইটো বীজি ল'বলগীয়া হ'লে দুটা একেলগত ল'ব নোৱাৰে, দুটা বীজি একেলগত লোৱা ঠিক নহয়। এইটো খুব ভাল কুৱেশ্যন এটা কৰিছে।
নিশ্চয় মুঠতে দুটা ভেকচিন একেলগে লব নালাগে বৰ ডাঙৰ কথা এইটো আন এগৰাকী সদাশয় দৰ্শক আছে নালাগে নালাগে নমস্কাৰ জনাইছো।